নমস্কাৰ বন্ধুসকল, আজি বনাবলৈ লৈছোঁ ছাগলী মাথা। এইটো ছাগলী মাথা সৰু সৰুকৈ কাটি লৈছোঁ। ইয়াত আছে পিঁয়াজ দুটা, আদা নহৰু অলপ, আৰু দুটা শুকান জলকীয়া আছে, সেইখিনি পিচি ল'ম। আৰু ইয়াত লৈছোঁ আলু দুটা ডাঙৰ ডাঙৰকৈ কাটি, আৰু এয়া কেঁচা জলকীয়া আৰু পিঁয়াজ কাটি লৈছোঁ, আৰু বিলাহী এটা লৈ লৈছোঁ, আৰু এয়া ৰেড চিলি আৰু জিৰা, আৰু এইটো মিট মচলা, এইখিনি লৈ লৈছোঁ। বাকী চাওক কেনেকৈ বনাওঁ। ইয়াৰ কেৰাহীটো তেল দি লৈছোঁ, ইয়াৰ গৰম তেলতে তেজপাত দি দিছোঁ। এতিয়া কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিম। এনেকৈ পিঁয়াজখিনি অলপ সময় ভাজি ল'ব। এতিয়া হৈ গ'ল পিঁয়াজখিনি ভাজা। এতিয়া মাংসখিনি ইয়াতে দি দিওঁ। অলপ এনেকৈ অলপ সময় লোৱাৰ পিছত এতিয়া ইয়াতে নিমখ দি দিছোঁ। আৰু সোৱাদ অনুসৰি হালধিও দি দিছোঁ, যিমান লাগে দি দিব। দুবাৰমান এনেকৈ ভালকৈ লৰাই দিব। এনেকৈ অলপ সময় ৰখাৰ পিছত এতিয়া আকৌ এবাৰ লৰাই দিছোঁ, আৰু কাটি থোৱা আলুখিনি এতিয়া ইয়াতে দি দিম। আকৌ এনেকৈ দুবাৰমান লৰাই অলপ সময়ৰ কাৰণে ঢাকি দিম। এতিয়া অকণমান সময়ৰ কাৰণে ঢাকি দিম। ইয়াত 3 মিনিটমান সময় ঢাকি দিয়াৰ পিছত এতিয়া উৰুৱাই দিছোঁ। এনেকৈ দুবাৰমান ভৰাই পিচি থোৱা আদা নহৰু পেষ্টখিনি এতিয়া ইয়াত দি দিম। আদা নহৰু পেষ্টখিনি দি দিম, জিৰাখিনিও এতিয়া ইয়াতে দি দিছোঁ। মিট মচলাও দি দিছোঁ ইয়াতে। ৰেড চিলিখিনিও ইয়াতে দি দিছোঁ। এতিয়া দুবাৰমান ভালকৈ লৰাই আকৌ অলপ সময়ৰ কাৰণে ঢাকি দিম। এনেকৈ লৰাই অলপ সময়ৰ কাৰণে আকৌ ঢাকি দিম। ইয়াতে 3 মিনিটমান সময় ঢাকি দিয়াৰ পিছত এতিয়া আকৌ লগাই দিছোঁ। এনেকৈ ঢাকি ঢাকি বনালে টেষ্ট হৈ যাবলৈ। আৰু কাটি থোৱা বিলাহীখিনি এতিয়া ইয়াতে দি দিম। আজিও অলপ বেলেগ ষ্টাইলত বনাইছোঁ, সেইটো কাৰণে দেখুৱাইছোঁ। বিলাহী তেলত দিও বনাব পাৰে, আৰু আদা নহৰু পেষ্টখিনি তেলত দিও বনাব পাৰে। আমি তেলত দিয়া নাই, যিহেতু লাষ্টত দি দিছোঁ। এনেকৈ দুবাৰমান লৰাই আকৌ অলপ সময় কাৰণে ঢাকি দিম, তাৰপিছত পানী দিম। আকৌ 2 মিনিট সময় ঢাকি দিয়াৰ পিছত এতিয়া উদঙাই দিছোঁ। এতিয়া ইয়াত গৰম পানী ঢালি দিম, সেইটো ধুপধুপীয়াকৈ বনাম, বেছি পানী নাঢালোঁ। এনেকৈ দুবাৰমান ভালকৈ লৰাই
আকৌ অলপ সময় ঢাকি দিম। এয়া 8 মিনিটমান সময় ঢাকি দিয়াৰ পিছত এতিয়া উদঙাই দিছোঁ। এতিয়া উতলি উতলি পানীটো অলপ কমি গৈছে আৰু অলপ গ্ৰেভি নিচিনা হ'বলৈ ধৰিছে। এতিয়া ইয়াত গৰম মছলা, গোটা গৰম গৰম মছলা পিচি পেলাই দি দিম। গোটা গৰম মছলা দি দিছোঁ। এতিয়া নাথাকাকৈ অলপ সময় উতলি উঠিবলৈ দিম। কালাৰটো খুব ভাল হৈছে, অলপ খাই চাইছিলোঁ, খাবলৈ খুব টেষ্টি হৈছে। এনেকৈ অকণমান সময় উতলি থাকিবলৈ দিম। এয়া হৈ গ'ল আমাৰ ছাগলী মাথা ৰেচিপি। এতিয়া গেছটো ধুনীয়াকৈ নমাই দিম আৰু লাষ্টত এয়া নাগা ধনিয়া দি দিছোঁ। আপোনালোকেও এবাৰ এনেকৈ বনাই খাই চাব, খাবলৈ খুবেই টেষ্টি হ'ব।